হাঁহি ভালে আছা বুলি ক'লোঁ দেই, হাঁহি চব ঠিকে আছে কওঁতে হাঁহি নাই নাই কৈছে, আৰে হাঁহি ক'ত গ'ল, মানে কেতিয়া কোন ওলাই সোমাই গ'ল গাড়ী দিম পাত্তাই নাপালোঁ, বাচ্চা হেৰাইছিলে কি হ'ল, ৱালিৰতো ঘটনা ঘটিয়ে থাকে, আই হেভ বিন হিয়াৰিং, সকলোকে স্বাগতম জনাইছোঁ, মোক সুধিবলৈ কথা নাপাতে, চি ৱাজ ভেৰি এগ্ৰেছিভ ডেট ডে, তাৰপাছত যিয়ে নহওক উই বহুত মানে আমিটোতো ভেৰি ছাবমিছিভ, চ' অ'কে মই ৱালিক চৰি হাঁহিক লৈ হস্পিটেল গ'ল, নো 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 পুলিচ ষ্টেচনত অলমষ্ট গয়িং টু বি 12 বাজিব লৈছে, ভাবি চাওক ৰাতি মই এইবোৰ আউটচাইড দ্য হাউচ, তো মই ভাবিলোঁ কেনেকুৱা গুচি যাম, ইয়াতো থাকিবই নাপালোঁ, কেনেকুৱা গুচি যাম বুলি ভাবি ভাবি তাইক থৈ যাওঁগৈ বুলি কওঁতে আই চ' অল দ্য ডক্টৰ্ছ, হাৰ যোনটো পাৰ্টিত দেখা পাওঁ অল দ্য ডক্টৰ্ছ ৱে দেয়াৰ, আৰু ডক্টৰ্ছ এণ্ড তাইৰ ছিষ্টাৰ ৰাধা নৱস্তে আৰু কিবা আছিলে তাৰ কি বুলি কয় এইটো উড বি পাৰ্চন, তাৰপাছত মই অলপমান মানে ফটকে গুচি আহিব বেয়া পালোঁ, তাৰপৰা আই স্পক টু দ্য ডক্টৰ, ভালনে আপোনালোকক চাই ভাল লাগিলে এণ্ড অল দেট, তাৰপিছত আপুনি গুচি গ'ল, নাই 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 মই আমাৰ আচলতে মেম আমাৰ সময়টো অলপ কম, ঠিক আছে মূল কথাখিনি হৈ যাব, আহি আছোঁ ফকাচ ফটাফট, মানে বস্তুটো মই সুধিলোঁ বাচ্চাটো পালেনে, হেৰাইছিলে যে, নাই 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 চাইল্ড কেয়াৰ, দেন আই ৱাজ লাইক অ'কে ছাকচেছফুল, মানে একো টেনশ্যন নাই এতিয়া, মোৰ ফকাচটো বাচ্চা আছিলে, মই ভাবিলোঁ বাচ্চা তাইতো বাচ্চা বুলি কৈছে, বাচ্চা হেৰাইছে, চ' মই ভাবিলোঁ অ'কে ৰেস্কিউ হৈ গ'ল, তেতিয়াহ'লে খাতম আমিওতো ৰেস্কিউ কৰোঁ বাচ্চা, দেন মই আহিব লওঁতে ছিষ্টাৰটো আহি পেলাই ক'লে আধা প্লিজ প্লিজ হাঁহি ঘৰত থৈ আহাগৈ, সেই সময়ত আকৌ গড়ত ঘৰ অন দ্য ৱে বেক আৰু গড়ত গৈ আকৌ মই থৈ দিলোঁগৈ, থৈ দিওঁতে নো ঘৰত মই সোমোৱা নাই, এনেকৈ যাওঁতে চি কেম ৰাণী ৱা, মানে গাড়ী মই জাষ্ট তাইক ড্ৰপ দিছোঁ, ৰাস্তাটো ড্ৰপ দিব নোৱাৰোঁ ৰাতি 12টা ছোৱালী, চ' সোমাই দিওঁতে জাষ্ট হাঁহি নামিছে, তাই দৌৰি দৌৰি আহিছে, হাঁহি দৰ্জা খোলাতে সোমাই গ'ল, মই মানে পাত্তা নাপালোঁ কিয় আন্ধাৰ আছিলে, গাড়ী ঘূৰাই পেলাই মই সুধিলোঁ তুমি ক'ত যাবা আহিছা, প্লিজ মানে থাকা ঘৰত থাকা, ক'ত যাবা সংগীতা ক'ত যাবা, এনেকৈ ক'লোঁ মইতো ঘৰত যামগৈ, হা তোমাৰ বাচ্চা পালে একো টেনশ্যন নাই, চব ঠিক হৈ যাব, তুমি এটা পুলিচ ষ্টেচন দিবা, নাই নাই মই বেল লৈ পেলাইহে ডক্টৰ ৱালিক বেল কৰি ওলাম, বেলটো পালেহে মই পুলিচ ষ্টেচন যাম, তেনে এতিয়া ক'ত যাবা ইমান ৰাতি, আই এম গয়িং হোম, মই ঘৰত যাম, আপুনি আচৰিত হোৱা নাই বেল শব্দটো কিয় শুনিলে, হা বেল শব্দৰ কিয় হ'ল আচৰিত হোৱা নাই, বেল একো নাজানো মই, বেল শুনি আচৰিত হোৱা নাই, তাই কৈছে বেল, অঁ সেইটো শুনি আচৰিত হোৱা নাই আপুনি, তাই কি ক'লে পল্লৱী বৰা নে বৰুৱা তাত থৈ দিয়া, মই তাৰ পৰা কাম কৰিম, হা তো মই তাইক মই সুধিলোঁ এড্ৰেছ জানা, এড্ৰেছ কোৱা মোক, মই বিকজ ৰাতি প্ৰব্লেম হয় চলাওঁতে, তো তাই এড্ৰেছটো অঁ জানো জানো ক'লে, মই চাবা দেই ৰাতি আকৌ ফচি যাম হা, তুমি জলদি কিবা কৰিবা, আই হেভ টু ৰাছ বেক হোম, অঁ মই কৈছোঁ উলুবাৰী পালোঁ তুমি এতিয়ালৈকে এড্ৰেছ কোৱা নাই, হাঁহি ভালে আছা বুলি ক'লোঁ দেই, হাঁহি চব ঠিকে আছে কওঁতে হাঁহি নাই নাই কৈছে, আৰে হাঁহি ক'ত গ'ল, মানে কেতিয়া কোন ওলাই সোমাই গ'ল গাড়ী দিম পাত্তাই নাপালোঁ, হাঁহি নমাটো আপুনি দেখিছেই, নহয় হাঁহি মই যেতিয়া ড্ৰপ কৰিছোঁ কেতিয়া তাই গুচি গ'ল মোক হাই বাই নক'লে, মই ভাবিছোঁ তাই যি ধৰণে সোমাই গ'ল মোৰ গাড়ীত বেক চাইডত, না তো মই আন্ধাৰত চলাই আহিছোঁ আৰু পিছততো নাচাওঁ, যদি পল্লৱীয়ে পল্লৱী বৰা কোন কি এড্ৰেছটো তাই মানে নক'লে, মানে তাই মোৰ ফোনটো লৈ পেলাই ফোন কৰি মই কৈছোঁ এই ষ্ট্ৰীট লাইটৰ তলৰ উলুবাৰী পালোঁ, তাই ফোনটো ল'লে, লৈ পেলাই মই আকৌ কি কৰিবা কি পাছৱৰ্ড, মোক বেছি ইজি হয় 744 মানে 744 মোৰতো একো ছিক্ৰেট নাই, 744 ইয়াতো কৈছোঁ নাই ছিক্ৰেট নাই 744, তাই লিবাৰেলি ৱাজ ইউজিং মাই ফোন, আপোনাৰ ফোনটো চুবলৈ মই 10 বাৰ ভাবিম, ইউজ কৰাটোতো দূৰৰ কথা, মই অ'কে বছৰত এবাৰ লগ ধৰ, বাট চ' মাছ অফ লাভ চি শ্ব, মই আই ৱাজ লাইক অ'কে চ' মাছ অফ লাভ ইউ হেভ, এনিৱেজ তো মই ক'লোঁ আৰে গণেশগুৰি পালোঁ কোৱা, মই ক'লোঁ ক'ত টাৰ্ণ কৰ, টাৰ্ণ কৰা মই এতিয়াতো জোৰত চাইড চাওক কৈছোঁ তুমি, তুমি এতিয়ালৈকে এড্ৰেছ কোৱা নাই, মই ভাগৰি গ'লোঁ, মইতো 12 ক্ৰছ হৈ গ'ল, বাবা ক'লে যে আপোনাৰ ঘৰত যাম, তেওঁ ক'লে নাই কোৱা নাই, মোৰ ঘৰত যাম বুলি কোৱা নাই, ময়ো লৈ যাম বুলি কোৱা নাই, দেন আই ছেড অ'কে এই ৰাতি আৰু নাটক যোনটো চলি আছে ষ্টপ ইট, ইউ মই ক'লোঁ ইউ কাম টু মাই হোম এণ্ড ৰেষ্ট, মইতো নাজানো হয়নে নহয়, বাচ্চা হেৰাইছিলে পাবগৈ হয়নে নহয়, বাচ্চা হেৰাইছিলে কি হ'ল, ৱালিৰতো ঘটনা ঘটিয়ে থাকে, আই হেভ বিন হিয়াৰিং, চ' লাইক দিছ ইজ হাৱাৰ প্ৰব্লেম, প্ৰব্লেম চল্ভ, বাচ্চা মিল গিয়া মই যাওঁগৈ আৰু ঘৰত, তুমি ঘটনা ঘটি থাকে ঘটি থাকে মানে দেখোন কিবা কিবি এইবোৰ যে প্ৰিভিয়াছ মেৰিজ এইবোৰতো ইহঁতৰ টেনশ্যন সেইকে নহয়,
সেইকাৰণে আপুনি বেল শব্দটো শুনিও আচৰিত হোৱা নাই? কি বেল কি বেল নাজানো, ৱালি ঘটনা ঘটি থাকে। মোৰ এইটো ইচ্যু নাছিলে, মোৰ বাচ্চা ইচ্যুটো আছিলে। আই ডোন্ট ন' সি চে বাচ্চা হেৰাই গ'ল, ৱালি ৱালিক লৈ গ'ল, কি কি আই এম নট, মইতো বছৰ এবাৰে গৈছো আৰু ফাৰ্ষ্ট টাইম ছেকেণ্ড টাইম ৱালি সম্পৰ্কে আপোনাৰ এটা ধাৰণা আছে যে এইটো কেছ ঘটি থাকে, এইটো ঘটি থাকে প্ৰব্লেম না, নট মাই প্ৰব্লেম না, আপুনি কোৱাৰ কাৰণে সুধিলো মই কথাটো। কি বেল কি কৰ মই নাজানো, বাচ্চা পালে ডক্টৰ্ছবোৰ ক'লে যে ৰেস্কিউ মানে চাইল্ড।